Apni diye cotton yane. Homosa homadhan korok tetia he vote. Honmukhot Lokosobha Nirbason. Vote juddhor babe haju hoise bibhinno dolor neta palineta. Raijok akorshon koriboloi nana jone loise nana koushol. Pise tene homoyte cotton biswabidyalor chhatro homajor hunkar. Amar homosa homadhan korok. Anyotha agontuk nirbasonot kora hobo vote borjon. Cotton Biswabidyalaya Probansonar Protibadat Brihaspatibarar Pora 48 Ghonta Jura Dharmokhotor Karyahusi Cottonor Chhatra Somajor. Asolde amar Biswabidyalaya pray 149 goraki mane teacher post khali hoye ase. Otike he homo puron nokore tar pholot ki hoise chhatrathriসকলে সময়মতে পাঠ গ্রহণ কৰিব পৰা নাই। তৰিপৰি যি হোমো শিক্ষক মহাবিদ্যালয় হোৱাৰ পিছত নিযুক্তি দিয়া হৈছিল সেই হোমো শিক্ষকক দৰমহা দি থকা হৈছে। আমাৰ ছাত্ৰছাত্ৰীসকলে যি হোমো টকাৰে এডমিশন লয় সেই টকাৰে লগত দৰমহা দি থকা হৈছে। তৰিপৰি আজি তাৰিখত আমাৰ বিশ্ববিদ্যালয়ত এখন কি পাৰমানেন্ট Teacher permanent শিক্ষক নাই permanent শিক্ষক না আসলে শিক্ষকই নাই হোস্টেলৰ পুৰণা ৰুমেদাত এখন ডিসপেন্সাৰী চলি আছে তাত কোনো ধৰণৰ মেডিচিন নাই তাত কোনো ধৰণৰ শিক্ষকৰ ব্যৱস্থা নাই ছাত্ৰী নিবাস চিকিৎসালয় খালি শিক্ষকৰ পদত নিযুক্তি আদি বিভিন্ন দাবী লৈ কটন বিশ্ববিদ্যালয়ৰ মূল প্ৰৱেশ দুৱাৰত প্ৰতিবাদত বহিল শিক্ষাৰ্থীসকল যদিহে সমস্যাসমূহ শীঘ্ৰে সমাধানৰ ব্যৱস্থা কৰা নহয় তেন্তে ভোট বৰ্জনৰ হুংকাৰ দিলে ছাত্ৰসকলে মই কতনৰ যে 5500 কতন আছে তেনে হলে আমি সকলোকে appeal কৰিম যে বিজেপি তৰলৰ কোনো ধৰণৰ ভোট নিদিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত খুব কটনিয়ানৰ উপযুক্ত মৰ্যাদা দিব নোৱাৰিলে তদানীন্তন শিক্ষা মন্ত্ৰী গৰাকীয়ে কটন কলেজক বিশ্ববিদ্যালয়লৈ উন্নীতকৰণ কৰিব নালাগিছিল বুলি খুব পূজাৰে ছাত্ৰসকলে মুক্তি যেতিয়া হিমন্ত বিশ্ব শৰ্মা আমাৰ শিক্ষা মন্ত্ৰী আছিল তেওঁ আসলে কটন মহাবিদ্যালয় কটন বিশ্ববিদ্যালয়লৈ উন্নীত কৰিলে আৰু তেতিয়া তেওঁ ডাংকপ মাৰা ভাষণ কৈছিল যে এই কটন মহাবিদ্যালয়ক তেওঁলোকে কটন বিশ্ববিদ্যালয়লৈ উন্নীত কৰি দক্ষিণ পূব এছিয়াৰ এখন তেওঁলোকে লেখত লবলগীয়া এখন বিশ্ববিদ্যালয় গঢ়ি তুলিব বুলি কৈছিল কিন্তু তাৰ পিছতো কোনো ধৰণৰ তেওঁলোকে গুৰুত্ব নিদিলে ছাত্ৰবাখৰ পুতৌজনক আন্তঃগাঁথনি বিসিএ বায়োটেক মাছকম আদি বিভাগৰ উন্নীতকৰণৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী শিক্ষাৰ্থীৰ প্ৰয়োজনীয় আন্তঃগাঁথনিৰ ব্যৱস্থা নকৰাকৈ কটন কলেজক বিশ্ববিদ্যালয়লৈ উন্নীতকৰণৰ পিছত এতিয়া এখয়ে পৰি সমস্যাই আৱৰি ধৰিছে ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠানখন বিশ্ববিদ্যালয় মানৰ যিখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব লাগে পানী বিদ্যুৎ আনকি আমাৰ এখন ভাল হস্পিটাল নাই এতিয়া নিৰ্বাচনী প্ৰচাৰৰ ব্যস্ত কাৰ্যসূচীৰ মাজত শিক্ষা অনুষ্ঠানখনৰ ছাত্ৰ সমাজৰ এই প্ৰতিবাদৰ প্ৰতি সহাৰি জনাবলৈ শিক্ষামন্ত্ৰী অথবা মুখ্যমন্ত্ৰীৰ সময় হ'বনে Heahe hobo lokhoniyo. Camera person Hitesh Tekar hoite Dikshita Bora report News 18 Assam Northeast.